Namaskar. আপোনালোক আটাইকে স্বাগতম জনাইছো আমাৰ বিশেষ অনুষ্ঠান ডিৱাই আড্ডালৈ প্ৰতিবাৰে আমি আপোনালোকক দেখুৱাই আছো এক হুকিয়া হুকিয়া পৰিবেশ আৰু এতিয়া হৈছে এটা পুৰণি বৰ্ষক বিদায় দি নতুন বৰ্ষক আদৰি লোৱাৰ সময় আৰু নতুন বৰ্ষক বিশেষকৈ ইংৰাজী নৱবৰ্ষক আদৰি লোৱাৰ বাবে এতিয়া সাজু হৈছে সমগ্ৰ দেশবাসী সমগ্ৰ ৰাজ্যবাসী আৰু ৰাজ্যত এতিয়া বিশেষকৈ দেখিবলৈ পোৱা গৈছে এই নতুন বছৰক আদৰাৰ বাবে এক বিশেষ প্ৰস্তুতি বিশেষকৈ আসলে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বনভোজৰ সময় এতিয়া আৰু বনভোজৰ বাবে বিভিন্ন প্ৰান্তত এতিয়া সকলো লোক একগোট হৈছে সকলে একেলগে ফূৰ্তি কৰিছে আনন্দ কৰিছে আৰু এয়া আমি আজি আপোনালোকক দেখুৱাই গৈছো পবিতৰা দৃশ্য পবিতৰা সমান্তৰালভাৱে বিভিন্ন ঠাইৰ পৰা আহি বহু লোকে একত্ৰিত হৈছে আৰু বহু লোক ইতিমধ্যে দেখিবলৈ পোৱা গৈছে আমি এটা বনভোজ দলৰ ওচৰলৈ গৈছো তেওঁলোকৰ সৈতে কথা পাতিম আচলতে তেওঁলোকে কেনেকুৱা ধৰণৰ আয়োজন কৰিছে বা তেওঁলোক ক'ৰ পৰা আহিছে নতুন বৰ্ষটোক তেওঁলোকে কিদৰে আদৰি ল'ব সেই সকলোখিনি আমি দেখুৱাম বহু আৰু দল আছে তেওঁলোকৰ সৈতে কথা পাতিম কিন্তু ইয়াত দেখিবলৈ পোৱা গৈছে এডল যুৱক আৰু তেওঁলোক ইতিমধ্যে ফূৰ্তি আনন্দত বৰ্তমান খুবেই ব্যস্ত হৈ পৰিছে মই অকণমান তেওঁলোকৰ সৈতে কথা পাতিব বিচাৰিম অকণমান ভলিউমটো কমাই দিব নেকি ক'ৰ পৰা আহিছে আপোনালোক বেলঘৰৰ পৰা আহিছোঁ বেলঘৰ ককয়া দিৰ চব আছে আমাৰ লগ মানে আমি বহুত ফ্ৰেণ্ড হয় ফ্ৰেণ্ডবিলাক আমি কলেজৰ পৰা একেই আৰু আমি এইকাৰণে আহি গৈছোঁ আৰু মানে আজি যিমান দেখিছোঁ আচলতে বহুখিনি গ্ৰুপ আছে বহুকেইটা দল আছে বনভোজৰ কিন্তু ষ্টাৰ্টিঙৰ পৰা আপোনালোকে খুব ফূৰ্তি কৰিছে যেতিয়াৰ পৰা গাড়ীৰ পৰা নামিছে আগতে ভাবি আহিছিল নেকি যে আমি নামিম নামিয়ে নাচা আৰম্ভ কৰি দিম নেকি মানে আমি আজি এনজয় কৰিবলৈ আহিছোঁ আজি আমাৰ দিনটো খুব শুভ গতিকে আমি আজি এনজয় কৰিম নিশ্চয়কৈ সেয়া দেখিবলৈ পোৱা গৈছে আপোনালোকে যি ধৰণে আচলতে নাচ গান কৰিছে এটা পুৰণি বৰ্ষক বিদায় দিব নতুনক আঁকোৱালি ল'ব কি ক'ব বিচাৰিব অসমবাসী ৰাইজ হেপী নিউ ইয়াৰ চ' 2080 হেপী নিউ ইয়াৰ 2080 কেনেকুৱা ধৰণৰ কেনেকুৱা ধৰণৰ পৰিকল্পনা বিশেষকৈ নতুন বছৰটোক লৈ নতুন বছৰক লৈ মানে কিছুমান ধাৰণা আছে আৰু বহুত এনজয় কৰিবলৈ মন আছে আৰু আগৰ যি এনজয় গ'ল গ'ল আৰু এইবিলাক এতিয়া আৰু বছৰটো ভাৰে ভাৰে গ'ল আৰু এইটো বছৰ আৰু নতুন বছৰটো এনেকৈ যাতে যায় আৰু নিজৰ এনজয়টো যেনেকুৱা কৰিছোঁ আৰু আগৰ বছৰত যাতে আগত ইয়াতকৈ অলপ বেছি হয় সেইকাৰণে আৰু সকলোৰ বাবে যাতে আচলতে শুভ হওক নতুন বছৰটো নহয় জানো গতিকে বনভোজ বুলি ক'লে আচলতে নাচ গান লাগিবই গতিকে অকণমান হৈ যাওক নেকি বনভোজৰ দল আছে আমি আপোনালোকক যিমানখিনি সম্ভৱ আজিৰ দিনটোত বিশেষকৈ আৰু পবিতৰাত যিমানকেইটা দল আহি উপস্থিত হৈছে বনভোজৰ বাবে আমি তেওঁলোকক আপোনালোকৰ সৈতে চিনাকি কৰাই দিবলৈ বা তেওঁলোক ক'ৰ পৰা আহিছে তেওঁলোকৰ নতুন বৰ্ষটোক লৈ কেনেকুৱা ধৰণৰ পৰিকল্পনা কেনেকুৱা ধৰণৰ আশা সকলোখিনি দেখুৱাবলৈ আমি চেষ্টা কৰিম আৰু এটা বনভোজৰ দল আছে আমাৰ মাজত এই মুহূৰ্তত আমি তেখেতসকলৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম আমি
জানিবলে চেষ্টা করিম তেওলোক আসলতে কোর পড়া হইছে বাইদো সা খাইছে কোর পড়া হইছে আমি খগুয়াকল বাই পা আহিছো আর কেনে কো লাগিছে কিমান হয় কিমান লোক আহিছে আপনা লোক কিমান রাতি পা উলাইছে আমি রাতি পা 8 বজাত উলাইছো কিমান বজাত আহি পালে আমি 9 মান বজাত আহি পাইছো আর এটা সা খোয়ার সময় এটা হয় সা সাহর লগত কি কি আছে সাহর দেখি বলে পাইছে খনি আছে বিস্কুট আছে তেনে মানে খাইছো আর আসলে কোয়া হয় যে কনি বহুত বেছিকে খোয়া হয় যেতিয়া পিকনিকত অহার সময়ত কোনে কেইটা কনি খালে এতিয়া লৈকে এতিয়া লৈকে খাব পৰা নাই বাবু আমি বিতর কৰিব পৰা নাই ৰাখাছো কৈ থৈছো খাম আৰু গুটে বিলাকে লম কোনে কিমান খাম বুলি ভাবিছে কেইটা কনি খাব আজিৰ দিনটো ভাগত জনা কৈ পৰে আৰু ভাগত যিমান পৰে সিমান খাবলৈ তেওঁ হাজো আপুনি কিমানটা খাব এটাই যথেষ্ট মানুহৰ কাৰণে সুস্থ হ'বলৈ থাকিবৰ কাৰণে এটাই যথেষ্ট এটাই আপোনাৰ কাৰণে এটাই যথেষ্ট হয় ফালে কিন্তু বহুত খাম বুলি কৈছে কিমানটা খাব আজিলৈ ভাগত যিমানকে পৰে তিমানকৈ খাব লাগিব যিমান পৰিও খাব পিছে আপুনি কিমানটা খাম বুলি ভাবিছে মই মানে কণী নাখাওঁ আপোনাৰ ভাগটো কাক দিব আজি এওক দিব নে এক দিব বিচাৰিব মোৰ ছোৱালী আছে মোৰ ছোৱালীয়ে খাব ছোৱালীক দিব আপোনাৰ ভাগটো আৰু দাদা কি কি বনাইছে কিয়ৰ মাংস হয় বৰ্তমান হাঁহৰ মাংস বনাই আছো হাঁহে মাহে বিশেষকৈ বনভোজৰ সময়ছোৱাত আৰু কি কি আছে আজি খানাৰ কি খানাৰ মাছ আছে তাৰপৰা কেঁচা মাছ কি মাছ আছে কেঁচা মানে মাছ হেৰি আৰু সৰু সৰু মিৰিকা মাছ হ'ব আৰু কি আছে মাছ আছে হাঁহ আছে আৰু আৰু দাইল হ'ব আৰু চব্জি হ'ব এইখিনি আৰু এইখিনি লগত চালাদ থাকিব থাকিব আৰু যি নহওক ওচৰতে সকলে দাদাই খুব ধুনীয়াকৈ বনাইছে আৰু মাংসৰ আপুনি গোন্ধ লৈ লৈ খুব ধুনীয়াকৈ চাহ খাইছে হয়নে নহয় জিভাৰ পানী পৰিছে না মাংস দেখি পৰিছে মানে খাবলৈ পামে খাৰ খাই আহিছে যেন পাইছো নেকি নাই দিয়া আর কিমান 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 লোক আছে আপোনালোক আমা 60 জন আহিছে লয়া সালি মিলি 60 জন আর আজি কি কি করিম বলি ভাবিছে নাচ গান কিবা চলিব না নাই বনভোজৰ সময়ত নাচ গান থাকে সকলোৰে গটিকে কি ভাবিছে আমি ভাবিছো এতিয়া খাই বই মেলি অকমান নাচ গান কৰিম বলি ভাবিছো আৰু এই ধৰণৰ আসলতে পৰিবেশ প্ৰতিটো বনভোজৰ দলৰ মাজত তেওঁলোকৰ মাজত যি ধৰণৰ উৎসাহ যি ধৰণৰ আনন্দ সম্পূৰ্ণ এটা বছৰত আসলতে সম্পূৰ্ণ সেই বছৰটোক বিদায় দি এটা নতুন বৰ্ষক আদৰি লোৱাৰ তেওঁলোকৰ যি পৰিকল্পনা বহুতৰে বহুখিনি আচলতে সপোন এই নতুন বছৰটিত যে তেওঁলোকে কেনেকুৱা ধৰণৰ কি কি কৰিব বা আগন্তুক সময়ছোৱাত আৰু সকলোৰে মাজত যাতে শান্তি সম্প্ৰীতি বৰ্তাই থাকে তেনেকুৱা ধৰণৰ সকলোৰে আশা আৰু এটা আমি দল দেখুৱাইছোঁ বনভোজৰ তেওঁলোকৰ মাজত যি ধৰণৰ আচলতে আনন্দ সকলে খোৱা এফালে বনোৱাত ব্যস্ত হৈছে একেলগে নচাত ব্যস্ত হৈছে ক'ৰ পৰা আহিছে আপোনালোক আমি হাজো কামৰূপ কিমান লোক আহিছে হে কিমান জন আহিছে আমি 60 জন আহিছো আমি পুৰণি বছৰটোক নমস্কাৰ দি বিদায় দিছো আৰু অহা বছৰ হেপি নিউ ইয়াৰ ভালদৰে যাতে 2018টো ভালদৰে যায় তাৰ বাবে আমি সমূহ ৰাইজক পবিতৰা ৰাইজক সমূহ অসমবাসীক ধন্যবাদ জনাইছো নমস্কাৰ বাইদেউ কি ক'ব কেনেকুৱা লাগিছে আজি এনেকুৱা ধৰণৰ এক পৰিৱেশত লাগিছে ভাল লাগিছে এটা পুৰণি বছৰক বিদায় দিব পুৰণি বছৰক নতুন বছৰ ভালদৰে আদৰি ল কি কি কৰিম বুলি ভাবিছা কেনেকুৱা আশা আছে নতুন বছৰ দিক লৈ নতুন বছৰত বেলেগ একো আশা নাই মানে আমি আহিছোঁ এসাঁজ খাম আৰু ভালদৰে লগে ভাগে নাচিম ভাগিম তাই লগত নতুন বছৰটো আৰম্ভ কৰিম ভালদৰে চবৰে মংগল হওক সেইকাৰণে আহিছোঁ সকলোৰে ভাল হওক নহয় জানো সকলো কুশলে থাকক বাইদেউ হাজৰ পৰা আহিছে হাজৰ পৰা আহিছে পুৰণি বছৰ এটাক বিদায় দি এটা নতুনক আকোৱালি লোৱাৰ সময় কি ক'ব বিচাৰিব অসমবাসী ৰাইজে ভালে লাগিছে আহি আৰু আৰু এইটো মানে এনেকুৱা বতৰত নতুন বছৰ আদৰি ল'ব হ'ল আমিও সেইকাৰণে আহিলোঁ খুব ভাল লাগিছে আমি হাজাৰ পৰা আহিছোঁ বাইদেউ খুব ভাল লাগিছে আৰু বাকী নাই আৰু মানে বাকী নাই ক'লে সোমাই গৈছে ক'বলৈ ভাষা নাই একদম বিৰাট সকলো ভাষা নাই আৰু এনেকুৱা ভাল লাগিছে মানে পুৰণি বছৰটো 2017 বৰ্ষত কাৰোবাৰ সৈতে কাজিয়া হৈছিল নেকি যিখন কাজিয়া আপোনাৰ মনত থাকি যাব 2000 নাই মোৰ কাজিয়া কাৰ লগত হোৱা নাই মোৰ সকলো লগতে মিল আৰু যিটো নতুন বছৰ 18 আহি আছে গোটেই বছৰটো যেন ভাল হৈ থাকে আৰু সকলোত মিলি থাকিম আৰু আমি হেঞ্চিক আৰু বিশেষকৈ যে 2018 চনত 2017 চনত এনেকুৱা কিবা আপুনি খানা খাইছিল নেকি যিটো খাদ্য আপোনাৰ মনত থাকি গৈছে এয়া প্ৰথম আহিছোঁ আমি আৰু অৱশ্যে দেখো 18 বছৰ আৰু তোমাৰ নমৰ দিগলে আমি আহিয়ে থাকিব আচলতে আৰু সকলোৰে এক ধৰণৰ যি ফূৰ্তি আনন্দ সেয়া সকলো দৃশ্য দেখাই গৈছোঁ এফালে
নৃত্যত ব্যস্ত হৈ পৰিছে বাইদেউসকল আমি অকমান দেখুৱাই গৈছো সেই দৃশ্য কোনোবাই গান গাব জানে নেকি অকমান কোনোবাই যদি গান লগাই দিয়ে এবাৰ নাচিব পাৰিব আহিছে এগৰাকী যুৱতী পাখি পাখি মন পাখি লগা মোৰ মন পাখি মেলি যা উৰি উৰি পাখি মেলি যা উৰি এটা বিহু হৈ যাওক নেকি বাইদেউসকল খুব ধুনীয়াকৈ সাজি কাচি আহিছে গতিকে নাচিব ঐ দীপ দীপতা উভতা উভতা বলিছে তোমালৈ মনত অ মনত অ মনত কৰিছে তুমি বাৰু মৰমকে কিয়নো নুবুজা কচা মৰম দিলে বাৰু কিয়নো নোলোৱা ঐ দীপ দীপতা উভতা উভতা বলিছে ও মনত ও মনত পৰিছে এবাৰ হৈ অগ্ৰিমাধৱকে বলাৰিয়ে মাকি কৈছে নে হন মুখাৰে মুহুৰা ও তাতে কৈছে নে মাৰ মাকো ও তি কৈছে নে হন বহাগৰ বিহু দিয় ও দিয়া হে খানখিৰি পাৰো পিয়াই আহিলো অ জিৰালো কলি আবাতৰা তোমাকে ঘৰ বাৰী এৰি থৈ আহিলো অ নাপালো বিহু ৰে বতৰ মই লং লাগি যায় ইলং মই ইলং লাগি যায় ফুলে সোণাৰু হালধীয়া হালধীয়া মই ইলং লাগি যায় দেখিলে বঢ়িয়া বঢ়িয়া দেই খুব ধুনীয়াকৈ নাচিছে সকলোৱে আৰু এফালে সেই হাঁহি তামচা ফূৰ্তি চলিছে আনফালে আমি দেখুৱাইছোঁ খোৱা সকলো খাদ্য তেওঁলোকে সাজু কৰিছে কি কি বনাইছে দাদা আমি মাংস বনাইছোঁ কিহৰ মাংস এইটো খাচীৰ মাংস আৰু কি কি আছে আজি মাছ আছে তাৰপিছত বেঙন ভাজি আছে ফ্ৰাই আছে এনেকৈ আমি কিবা কানি বনাইছোঁ বনাই আমি আজি বহু হেঁপাহ থাকিব হয় বহু হেঁপাহৰে আমি বহু জেগাৰ কাৰণে আমি আগৰ পৰা আশা কৰি আছিলোঁ পবিতৰালৈ গতিকে এইবাৰ আমি সকলো ৰাইজ মিলি কলিতা গুচি বেচপাৰা গাঁৱৰ পৰা আমি গোটেইখিনি আগবাঢ়ি আহি কেনে আপোনালোকৰ ওচৰত আহিছোঁ আচলতে দেখোঁতেই লাগিছে খুব টেষ্টি হ'ব মাংস নহয় জানো কেনেকুৱা হ'ব বুলি ভাবিছে কিমান খাম বুলি ভাবিছে মানে হিচাপ নাই আৰু কিমান খাম আমি আচলতে খাৰ খাই আহিছে নেকি ৰাতি নাই নাই খাৰ খোৱা নাই কিন্তু এনেই খাম বুলি ভাবিছোঁ আৰু নাই মানে আজি নতুন বছৰ পৰিছে এতিয়া মানে পুৰণি বছৰ বিদায় দিব লাগে শেষ দিন আজি বছৰ এতিয়া বৰ্তমান পুৰণি বছৰত কিবা এনেকুৱা মেমৰেবল কথা আছে নেকি স্মৰণীয় যিটো 2018 মনত থাকি যাব হয় মোৰ বিয়া আগত 10 ডিচেম্বৰত মানে মই যিটো কল্পনা কৰিছিলোঁ আগতে মানে মোৰ বিয়া কেনেকুৱা হ'ব সেনেকৈ এখন বিয়াখন পাৰ হৈ গ'ল মোৰ এতিয়া অথৰ নাই যিমান দিন জীয়াই থাকোঁ মানে তেতিয়ালৈকে মনত থাকিব মোৰ বিয়া নতুন বছৰটো সকলোৰে শুভ হওক মংগলময় হওক মই তাৰে কামনা কৰিছোঁ আজি এই পিকনিক স্থলীত আহি সকলোৱে আনন্দ কৰক মই তাৰে কামনা কৰিছোঁ নিশ্চয় আৰু সকলো ডি ৱাই কৰ্মকৰ্তাকে মোৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা দিছোঁ ধন্যবাদ জনাইছোঁ আৰু কোনোবাই গাব নেকি অকণমান বিলতে হালিছে ধুনীয়া পদুমি ফুলনিত ফুলিছে ফুল সেই ফুলে ফুলে পখিলা উৰিছে কণমানীসকল আহি উপস্থিত হৈছে লগতে সকলো লোক এয়া বনভোজৰ আনন্দ উৎসাহ আমি দৰ্শক সকলোখিনি দেখুৱাই গৈছোঁ আৰু কেৱল এয়াই নহয় আৰু পবিতৰাত আচলতে যিমানখিনি সীমালৈকে আছে বা যিমানখিনি ঠাই আছে সকলোতে
বহুত ঠাইৰ পৰা আহি উপস্থিত হৈছে বহুকেইটা বনভোজৰ দল সকলে খোৱাক লৈ ব্যস্ত হৈছে একাংশই বনোৱাই বনোৱাত ব্যস্ত আৰু কেৱল বনোৱাই নহয় সকলে লগতে বনোৱাৰ লগতে তেওঁ নিজেও আচলতে নাচ গান কৰিছে বা যি ধৰণৰ এক আনন্দ উৎসৱ দেখিবলৈ পোৱা যায় বা আনন্দৰ দিন আচলতে এই বিশেষকৈ বনভোজৰ সময়ছোৱাত এই দৃশ্য আমি দেখুৱাই যাম বহুকেইটা আৰু বনভোজৰ দল আছে আমি তেখেতসকলৰ সৈতে কথা পাতিবলৈ চেষ্টা কৰিম আচলতে কি ধৰণে এওঁলোকে নৱবৰ্ষক আদৰিছে বা নৱবৰ্ষত এওঁলোকৰ কেনেকুৱা ধৰণৰ আশা ইংৰাজী নৱবৰ্ষটোক লৈ কেনেকুৱা যি ধৰণৰ নতুন উদ্যম সেই সকলোখিনি আমি দেখিবলৈ পাইছোঁ পুনৰ দেখুৱাম বহুকেইটা বনভোজৰ দলৰ ওচৰত আমি যাম তেওঁলোকৰ সৈতে কথা পাতিম এই ধৰণৰ পৰিৱেশ আমি দেখুৱাই যাম কিন্তু এইখিনিতে সময় হৈছে এটা বিৰতিৰ আমি পুনৰ উভতি আহিছোঁ আমাৰ বিশেষ অনুষ্ঠান ডি ৱাই আড্ডা আৰু আজি আমি ইতিমধ্যে আপোনালোকক জনাইছোঁ আমি উপস্থিত আছোঁ পবিতৰাত আৰু সম্পূৰ্ণৰূপে এটা পুৰণি বৰ্ষক বিদায় লগতে নতুন বৰ্ষক আদৰণিৰ বাবে আৰু আদৰণিৰ পিছত এইদৰে সকলোৱে আনন্দ উল্লাস ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা উজনি নাবনি সকলো প্ৰান্তৰ পৰা বহু লোক আহি এইদৰে একত্ৰিত হৈছে বনভোজ দলসমূহ আমি বহুতৰ সৈতে কথা পাতিছোঁ আৰু আকৌৰ পৰা আহিছে আপোনালোক খৈৰাবাৰীৰ পৰা কিমান কিমান লোক আহিছে কি কৈছে কিমান সংখ্যক লোক আহিছে ডেৰশ এখন বাছ হয় তিনিখন তিনিখনকৈ বাছ তিনিখন কিমান দিনৰ পৰা আয়োজন চলিছিল এনেকুৱা ধৰণৰ যে এনেকৈ পিকনিক আহিম আমাৰ বেছিদিন আয়োজন হোৱা নাই চাৰিদিনমানৰ আগৰ পৰা এনেকুৱা ডিছকাছ হ'ল যে আমি ডিচেম্বৰ লাষ্টতে যাওঁ আৰু তেনেকৈ চব টিচাৰ ষ্টুডেণ্ট মিলি আহি গ'লোঁ আৰু আহি গৈছে সকলো কেনেকুৱা লাগিছে আজিৰ এই পৰিৱেশটো সকলোৱে একেলগে বহুত ভাল লাগিছে মানে কলেজৰ পৰা প্ৰথমবাৰে আহিব পাইছোঁ এনেকৈ এনজয় লাগিছে আৰু বহুত ভাল লাগিছে ইয়াতে ভাল মানে প্ৰথমবাৰ পবিতৰা চালোঁ এনেকৈ ভাল লাগিছে বহুত পবিতৰাত আহি ভাল লাগিছে কিন্তু এইখিনিতে মই এটা কথা সুধিব বিচাৰিম চব্জি কাটিছা এতিয়া হয়নে নহয় দুই এজন ল'ৰাও কাটিছে আজি প্ৰথমবাৰৰ কাৰণে চব্জি কাটিছা নেকি ঘৰত কেতিয়াও কাটি পোৱা নাই যেন লাগিছে পাইছোঁ পাইছোঁ কাটি চব্জি কাটেনে নে আজি প্ৰথমবাৰৰ কাৰণে দেখাবৰ কাৰণে নাই যেন লাগিছে এইফালেও নাই যেন কৈছে দেই বান্ধৱীয়ে কৈছে আচলতে মোৰো দেখি তেনেকুৱা মেম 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 হয় আচ্ছা ইহঁতে মানে সৰু আছে যে সেইকাৰণে ঘৰৰ পৰা কৰিব নিদিয়ে হ'লেও ট্ৰাই কৰিছে ভাল লাগিছে কিন্তু ইয়াতে ল'ৰাখিনিয়ে কিন্তু ফূৰ্তিহে কৰিছে দেই ছোৱালীখিনিহে চব্জি কটাত ব্যস্ত হৈছে ল'ৰাখিনিক আচলতে লগাই দিব লাগিছিলে ল'ৰাখিনিক মানে আমি সিহঁতক দিম আৰু ভোজ খোৱাৰ পিছত চাফা কৰিবলৈ বা এনেকুৱা বেলেগ কামত মানে যিবিলাক হেৰি ধৰা মানে ভোজ বিলোৱা বা এনেকুৱা সেইবিলাকত লগাই দিম সিহঁতক কিন্তু সকলোতকৈ ভাল হয় নেকি দুই এজন ল'ৰাই যদি আহি পিঁয়াজখিনি যদি কাটিবলৈ লয় বেছি ভাল হ'ব নেকি কিন্তু সিহঁতে মানে হাত লেতেৰা হয় বুলি আৰু চকু পানী ওলাই বুলি চাগে কাটা নাই কাটা নাই কিন্তু আজি আমি লগাব লাগিব নেকি এইফালে জলকীয়া কটাত ব্যস্ত হৈছে আজি প্ৰথমবাৰৰ কাৰণে জলকীয়া এইদৰে চাফা কৰিছানে নহয় আগতে কৰিছিলা ঘৰত জ্বলা লাগিছিল নে নাই কেতিয়াবা চকুত নালাগে লাগে নালাগে নালাগে আৰু আমি বহু ইয়াতে যুৱকসকল আছে আমি তেওঁলোকৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম এগৰাকী বাইদেউ আছে তেওঁৰ সৈতে অকণমান কথা পাতি লৈছোঁ পিঁয়াজ কাটিছে আপুনি চকুৰ পানী নাই ওলোৱা যে নাই ওলোৱাটো অভ্যাস হৈ গৈছে কাটোতা কাটোতে আচলতে ল'ৰাখিনিক দিব লাগিছিলে পিঁয়াজ কাটিবলৈ নাই সিহঁতৰ অভ্যাস নাই যে ছোৱালীখিনিয়ে এফালে এটা চাওঁ নেকি পিঁয়াজ কাটিবলৈ দি চাওঁ চাব পাৰে দেখাবনে অকণমান পিঁয়াজ কাটি দেখাব পাৰিব কিন্তু চকুৰ পানী ওলাব নালাগিব এফালে চাইলেঞ্চ এইফালে মই চাইলেঞ্চ দিলোঁ হয়নে নহয় দুইজনে এইফালেও কাটিব সেইফালেও কাটিব চকু পানী ওলাব নোৱাৰিব কেইটা পিঁয়াজ কাটিলে মই দুটা পিঁয়াজ কাটিলোঁ দুটা পিঁয়াজত চকু পানী নাই ওলোৱা এইফালে কেইটা কাটিলে মই চাৰিটা কাটিলোঁ এইফালে চাৰিটা এইফালে দুটা সকলোতে লেডিজ ফাৰ্ষ্ট লেডিজ ফাৰ্ষ্ট হৈ গৈছে এইফালে গম পাইছোঁ যে ল'ৰা হ'ব পাৰে এক্সপিৰিয়েঞ্চ আছে ভালেখিনি চকুৰ পানী নাই ওলোৱা হয়তো মুখত চুইংগাম লৈ লৈছে সেইটো আমি ক'ব নোৱাৰোঁ আচলতে যিয়ে নহওক খুব এক সুন্দৰ পৰিৱেশ হয়নে নহয় এইফালে নৃত্যও চলিছে আমি সেয়াও দেখুৱাম দৰ্শক যিমান দূৰ সম্ভৱ হয় কি কি আছে আজি খানাত আজি ছাগলী মাংস আছে তাৰপিছত লোকেল মুৰ্গী মাংস আছে তাৰপিছত পনীৰ আছে তাৰপিছত আপুনি যিখিনি দেখিছে ইয়াত ধৰিবতো পাৰিছে ইয়াৰ পৰা কি হ'ব পাৰে গোটেইখিনি আছে ইয়াৰ মই ধৰিব পাৰিব পাৰোঁ পাৰিছোঁ হয়তো কিন্তু দৰ্শকে ধৰিব পৰা নাই এতিয়াও তেওঁলোকে গম পাব দৰ্শকে দেখিছে যেতিয়া কি কি হ'ব পাৰে তাৰ পৰা গম পাব আৰু কি কি আহিছে চালাদ থাকিব থাকিব পাপৰ থাকিব চালাদ থাকিব বৰ্তমান সিহঁতক ব্ৰেকফাষ্ট দিয়া হ'ল কণী দিলে তাৰপিছত প্ৰসাদ
দিলে তারপিছত কমলা দিলে যেখিনি দিব লাগে আৰু সেখিনি হঁতক ষ্টুডেণ্ট হিচাপে সেখিনি দি দিছে আৰু কেনেকুৱা লাগিছে আজি বেলেগ পৰিৱেশ সম্পূৰ্ণৰূপে বহুত ভাল লাগিছে কাৰণ বহুতখিনি মানুহ ইয়াত লগ পাইছোঁ তাৰপিছত যিখিনি ষ্টুডেণ্ট হিচাপে সিহঁতৰ যিখিনি চাব লগা সেইখিনি চাব পৰা নাই পাব বুলি আশা কৰিছোঁ আৰু গোটেইখিনি আৰু আমি বহু সময়ত দেখোঁ বনভোজৰ দল বিভিন্ন প্ৰান্তত তেওঁলোকে যায় এইদৰে খানা চানা খায় তাৰপিছত কিন্তু সম্পূৰ্ণৰূপে যিখিনি ঠাইত তেওঁলোকে এই খানা খোৱাৰ ব্যৱস্থা কৰে সেই ঠাইখিনি খুব লেতেৰা কৰি এৰি থৈ যায় গতিকে মোদী চৰকাৰৰ যি স্বচ্ছ ভাৰতৰ বিষয়ে গতিকে আপোনালোকে কেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিছে সেই ঠাইখিনি কেনেকুৱাকৈ চাফা কৰি যাব কি ভাবিছে আমি এটা থিম লৈছোঁ যে যেতিয়া আমি ইয়াত খালোঁ যেতিয়া এইখিনি আমি পৰিষ্কাৰ কৰি থৈহে যাম বুলি ভাবিছোঁ কাৰণ আহিছোঁ যেতিয়া এখন ঠাইৰ পৰা এখন বেলেগ এখন ঠাইলৈ আহিছোঁ সেই ঠাইখনৰ যাতে আমি পৰিষ্কাৰ কৰাটো আমাৰ দায়িত্ব কাৰণ আমাৰ ভাৰতখন আমি নিজে পৰিষ্কাৰ কৰিব লাগে আমি যদি এজন সুস্থ নাগৰিক হ'ব সেই ভাৰতৰ নাগৰিক সেই নাগৰিক হিচাপে আমাৰ যিখিনি কৰ্তব্য দায়িত্ব কোনে কৰিব লাগিব এইখিনি কম্পালচৰি খুব এক সুন্দৰ পদক্ষেপ নিশ্চয়কৈ আৰু খুব এক সুন্দৰ কথা মই আৰু অকণমান ভিতৰলৈ যোৱাৰ চেষ্টা কৰিছোঁ আচলতে এওঁলোক বহু লোক আহিছে এই বনভোজৰ বাবে গতিকে অকণমান হয়তো যি ধৰণৰ এফালে আমি দেখুৱাইছোঁ খোৱাৰ বাবে সকলো সামগ্ৰী সাজু কৰা হৈছে আৰু এইফালে হৈছে নৃত্য গীতত মগ্ন হৈছে সকলোৱে অকণমান দেখুৱাইছোঁ তেওঁলোকৰ এই নৃত্যবোৰ এফালে ছোৱালীবিলাকে এটা জোৰকৈ চিঞৰ দিলে ভাল হয় নেকি হ'ব নেকি মোৰে কাণখন যাব আচলতে ল'ৰাৰ বেছি জোৰ নে ছোৱালীৰ বেছি জোৰ সেয়াটো চাব লাগিব কি ক'ব বিচাৰে ল'ৰাৰ নে ছোৱালীৰ ঠিক আছে ছোৱালীৰ যিমান জোৰ আছিল আমি শুনিলোঁ এবাৰ ল'ৰাৰ পৰা শুনো নে কি যিমান জোৰ আছে কোনফালে ক'ব বিচাৰে কোনফালে বেছি জোৰ হৈছে ল'ৰাৰ নে যেন হওক ছোৱালীৰ ফালে বেছি জোৰ হৈছে নহয় জানো আচলতে মই নিজে ছোৱালীটো সদায় ছোৱালী ছাপৰ্ট কৰিব লাগিব অকণমান ল'ৰাৰ না আচলতে ল'ৰাৰে হয় অকণমান তেল মাৰিছোঁ ছোৱালীটো সেইকাৰণে যেন হওক বাইদেউসকল কেনেকুৱা লাগিছে আজি ভালে লাগিছে পিকনিক বুলি ইয়াৰ আগতে ক'ৰবাত গৈছিল নে এনেধৰণে পিকনিক বনভোজ হিচাপে বনভোজ যাওঁ মাজে মাজে পবিতৰাত আহি কেনেকুৱা লাগিছে পবিতৰাৰ যিটো পৰিৱেশ পবিতৰাৰ পৰিৱেশটো ভালেই লাগিছে ভালেই লাগিছে যদিও বিশেষ চাব লগা নাই পথাৰৰ মাজত হ'লেও ইয়াত যিখিনি মানে বনভোজ খাব মানুহ আহিছে তেওঁলোকৰ কাৰণে বহুত ভাগ্যৱান জেগাটো যদিও মানে খুব হেৰি আৰু ভালে লাগে যিহেতু একলগ হৈছে ভাল লাগিবই কিমান ৰাতিপুৱা ওলাইছা চাৰে তিনিটামান বজাৰ পৰা ওলাইছোঁ চাৰে তিনিটামান বজাতে যিহেতু চাৰে তিনিটা বজাতে ওলাইছা গতিকে ৰাতি দুটা বজাত উঠিবলগীয়া হৈছে অৰ্থাৎ দুটা বজাতে উঠি মেক আপ কৰিছা গোটেইখিনি হয় ঠিক নাই আহিবৰ কাৰণে ৰাতিপুৱাৰ টোপনিয়ে নাই আহিবৰ কাৰণে নে স্পেচিয়েলি মেক আপ লোৱাৰ কাৰণে ছোৱালীবিলাকে মেক আপৰ কাৰণে টোপনি মাৰিব পৰা নাই আৰু ল'ৰাখিনি কিহৰ কাৰণে যিবোৰ কাপোৰ পিন্ধিব সেইবোৰ ৰাতি সপোনতে পিন্ধি আছে দুই তিনিবাৰ ঠিকে আছে আৰু অকণমান নৃত্য চাব বিচাৰে আপোনালোকৰ অকণমান নাচিব লাগে নেকি এফালে ল'ৰাখিনিও সাজু হৈছে গতিকে ছোৱালীখিনি অকণমান সাজু হ'লে ভাল হয় অকণমান নাচিলে ভাল লাগিব তুমি আমার মরমার নাসনি নসুয়াই থাকিলেও না লাগে আমনি সাবা দেশে নাইটি বাতেবা লাগিব হই হোনালি যবন দুখ লাগিব সঁচাকৈ কোৱাচোন তুমি হোৱাচোন মোৰ মানাইটি তুমি মোৰে হবানে নোহোৱা তুমি মোৰে হোৱা নে নোহোৱা আপুনি সুধিছে তুমি মোৰে হবা নে নোহোৱা পিছে তেওঁ আছে নে নাই আজি আপোনাৰ ইয়াৰ মাজত অহা নাই ইয়াতে অহা নাই আচলতে আপুনি ডি ৱাই থ্ৰী ছিক্স ফাইভৰ জৰিয়তে কৈছে বহুত দুখ লাগিছে তাৰমানে দুখ লাগিছে তেওঁ হয় তাকেতো আজি নহওক অন্ধৰ কান্দি গৈছে একেবাৰে অন্তৰে কান্দিছে আজি আৰু এফাকি বিহু গীত হৈ যাওক নেকি তেওঁৰ নামত ঐ ফুল ফুলিছে বসন্ত তুমি জানমণি বহাগত প্ৰতিটো বহাগতে মৰম দাছো তোমাক অন্তৰত ঢোলপে পাই গৰজিলে অসমৰ চুকে কোনে তুমি কাষত নাথাকিলে মনেনো কিবা কৰে
ও জন্মনি তুমি এই মোর কামনা বাখনা তুমি এই মোর জীবনের বড় তুমি এই মোর নয়নর মনি তুমি এই মোর নয়নর মনি পর্বতর ঢেক ঢেকিয়া লিহিরি পটিয়া বতাহ যে দেখ হালে ঠোলরে সাপর তোরেলাহি ককাল নিজিকিন টিকি হালে তোর জরে না শুনি দেখি শ্রীকৃষ্ণই বাহি বজাইছিলে সাগে মোৰ মইনা ঐ বাহি বজাইছিলে সাগে আপুনি গাই আছে কিন্তু ইয়াত নাচনি নাই অকণমান নাচনি আহিব লাগে নেকি লাগে লাগে নাচনীসকল আহিব লাগে খুব সুন্দরকৈ মেকআপ করে আহিছা গোটেই ৰাতিটো দুটা বজাত মেকআপ করে আহিছিলা গতিকে অকণমান নাচি দিয়া বিহু নোৱাৰে কি পাৰিবা বেলেগ কিবা বেলেগ কেনেকুৱা কি মডাৰ্ণ সং অকণমান গাব পাৰিবা নিশ্চয় গান গাব জানা অলপ চলপ গাই দিয়া কালি চুলি ষ্ট্ৰেট কৰি ভাজ লাগিব বুলি ৰাতি হোৱাই নাই হয় নেকি মিছা কৈছে মিছা কৈছে এতিয়া গাব নোৱাৰো এটা গাব নোৱাৰি পিছত পাৰিবা নহয় জানো খোৱাৰ হোৱাৰ পিছত কিমানখিনি মাংস খাম বুলি ভাবিছা আজি বেছি নাখাওঁ অলপমান খাম বেছি খালে আকৌ ওলাই যাব না যাওঁতে যাওঁতে ওলাই যাব কিমানটা কণী খালা ৰাতিপুৱা ব্ৰেকফাষ্ট এটা এটা বনভোজত হাই জানো এটা খায় মই এটাই খাওঁ বেছি আচলতে আৰু হৈ যাম কি হ'ব আৰু অকণ হ'ম শকত হৈ যাব আচলতে হেল্থ কনচিয়াছ হয় এই সেইকাৰণে যিমান পাৰে কমকৈ খাইছে মই আৰু ইফালে বহুকেইগৰাকী আৰু ছোৱালী দেখিছোঁ যুৱতী দেখিছোঁ সকলোৱে মনে মনে আছে অকণমান ওলাই আহিব লাগে নে কি এইফালে বঢ়িয়া দেই খুব জোৰকৈ চিঞৰিব পাৰিছে কেনেকুৱা লাগিছে আজি সকলোকে লগ পাইছা সকলো বন্ধু বান্ধৱী একত্ৰিত হৈছে বহুত ভাল লাগিছে বহুত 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 ভাল লাগিছে অকণমান নাচিব জানা নিশ্চয় কঁকাল ভাঙিব জানা নানাচোন লাজ লাগে লাজ লাগে কাক লাজ লাগে পৰিৱেশ আমি দৰ্শক দেখুৱাই গৈছোঁ পবিতৰাত বনভোজৰ বহু দল আহিছে বহু প্ৰান্তৰ পৰা উজনি নামনি বিভিন্ন প্ৰান্তৰ পৰা বহু লোকে আহি এইদৰে একগোট হৈছে একত্ৰিত হৈছে নিশ্চয়কৈ এয়া এক আনন্দৰ বতৰ গতিকে যিহেতু পুৰণিক বিদায় দি নতুন বৰ্ষক আঁতৰি লৈছে গতিকে নতুন বছৰত সকলোৱে এইদৰে একত্ৰিত হৈছে সকলোৱে লগে ভাগে এসাজ খোৱাৰ বাবে আজি একত্ৰিত হৈছে আৰু তাৰ লগতে নাচ গান এইদৰে অব্যাহত আছে আৰু বহুখিনি ঠাই আছে যিমান দূৰলৈকে আচলতে পবিতৰাৰ ঠাই আছে যিমানখিনি আচলতে দেখিবলৈ পোৱা গৈছে বিশেষকৈ এই পিকনিক স্পট বনভোজৰ যিখিনি ঠাই গোটেই ঠাইখিনিত বহু আৰু দল আছে বনভোজৰ আমি তেওঁলোকৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম কিন্তু এটা বিৰতি লৈছোঁ খন্তেক বিৰতিৰ পিছত আমি পুনৰ উভতি আহিছোঁ আমাৰ বিশেষ অনুষ্ঠানৰ মাজলৈ আমি দৰ্শক দেখুৱাই আহিছোঁ এয়া পবিতৰা আৰু পবিতৰাত বনভোজৰ দল এটাৰ পিছত আনটো দল আহি উপস্থিত হৈছে পুৱাৰ ভাগৰে পৰা তেওঁলোকৰ এই আয়োজন চলিছে আৰু ইতিমধ্যে বহু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আহি উপস্থিত হৈছে বনভোজৰ দল তাৰ লগতে মহাবিদ্যালয়ৰ বহু শিক্ষাৰ্থীও আহি কিন্তু উপস্থিত হৈছে তেওঁলোকৰ যেনেকুৱা ধৰণৰ এক প্ৰকাৰ বনভোজ তাৰ সমান্তৰালভাৱে এয়া হৈছে শিক্ষামূলক ভ্ৰমণ আমি তেওঁলোকৰ সৈতে অকণমান কথা পাতিবলৈ চেষ্টা কৰিম বহু যুৱতী আছে মহাবিদ্যালয়ৰ অকণমান কথা পাতিছোঁ তেওঁলোকৰ সৈতে কেনেকুৱা লাগিছে আজি সকলো একত্ৰিত হৈছা সদায় কলেজত লগ পোৱা সকলোকে আজি বাহিৰত এনেকুৱা ধৰণৰ পৰিৱেশ খুবেই ভাল লাগিছে সদায় কলেজত এনেকৈ থাকোঁ তথাপিতো আজি আৰু এটা ফূৰ্তি কৰিব পাইছোঁ ভাল লাগিছে পঢ়াৰ সলনি ফূৰ্তি যে কৰিব পাইছোঁ বহুত ভাল লাগিছে নিশ্চয় ইয়াত তোমালোকৰ শিক্ষামূলক ভ্ৰমণ হয় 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 আৰু কিমান কিমান ছাত্ৰী আছা আজি ছাত্ৰ আছেনে অকল ছাত্ৰী ছাত্ৰী আছে ছাত্ৰ আছে 72 আছে ৰাতিপুৱা কিমান বজাত ওলাইছিলা ঘৰৰ পৰা ক'ৰ পৰা আহিছা 6টাৰ পৰা আহিছোঁ নলবাৰী কোন কলেজ এই স্মৃতি জুনিয়ৰ কলেজ কি কি কৰিলা ৰাতিপুৱাৰ পৰা যিহেতু বহু ৰাতিপুৱাই উঠিছিলা আহিছা তেনেকৈ অহাৰ পিছত কি কি কৰিলা এনেই ঘূৰিলোঁ অলপমান এনেকৈ আৰু ভাল লাগিছে আৰু আহি আহি কি ক'ব বিচাৰিবা এটা পুৰণি বৰ্ষক বিদায় দিবা নতুন বৰ্ষক আদৰি ল'বা তাৰ মাজতে এয়া এক শিক্ষামূলক ভ্ৰমণ একেলগে বনভোজ কেনেকুৱা অনুভৱ হৈছে ভালেই লাগিছে নিশ্চয় সকলোৰে ভালেই লাগিব নহয় জানো কোনোবা গান গোৱা আছে নেকি ইয়াৰ মাজতে কোন আছে কোন আছে জানো এইফালে নেকি অকণমান চিঞৰিলে ভাল লাগে নহয় জানো কলেজৰ শিক্ষাৰ্থী
কলেজৰ ছাত্ৰী হয় অকণমান নিচৰি ভাল নালাগিব নহয় পিছে অকণমান এটা মই কথা পাতিব বিচাৰিছোঁ এইখিনিতে তুমি গান গোৱা নহয় জানো অকণমান গাব লাগিব এনেই গালেই হ'ব আমি পইচা নিদিওঁ গোৱাৰ কাৰণে দেই যেই নহওক কেনেকুৱা লাগিছে নতুন বছৰ এতিয়া নতুন বছৰত কেনেকুৱা ধৰণৰ আশা আছে কি পৰিকল্পনা আছে ভালেই লাগিল আহি ইয়াৰ আগতে যি যেনেকুৱা আছিলোঁ তাতকৈ আৰু বেছি উন্নত হ'ব বিচাৰোঁ পঢ়া পাতিত আৰু যাতে ইয়াৰ আগত পিছতো আহিব পাৰোঁ ভাল লাগে আৰু সেইটোৱে আৰু সকলোৱে মিচিক মাছাক হাঁহি সকলোৰে মুখত দেই কিন্তু অকণমান চিঞৰ নাই অকণমান চিঞৰিলে ভাল লাগে নহয় জানো কলেজৰ ছাত্ৰী এটা কথা সুধিব বিচাৰিছোঁ কলেজীয়া জীৱনৰ বহুখিনি স্মৃতি থাকে দেই আচলতে নকলেও হ'ব নহয় জানো আমিও পাই আহিছোঁ তেনেকুৱা স্মৃতি যিটো কলেজীয়া জীৱন আকৌ নি আৰু এইবাৰ ফ'ৰ্থ ছেমিষ্টাৰ ফ'ৰ্থ ছেম তেনেহ'লে বহু বছৰ পাৰ কৰিছা কলেজত এতিয়ালৈকে কিমানখন প্ৰেম পত্ৰ পাইছা তুমি কিমানজন পাইছা মই নাই মই হোৱাটছআপ ফেচবুক মই কৰা নাই বৰ্তমান হোৱাটছআপ ফেচবুক ইউজ কৰা নাই এতিয়াৰ দিনত তেনেহ'লে নিশ্চয় তুমি প্ৰেম পত্ৰ লাভ কৰিছা নাই কৰা এতিয়ালৈকে কাক ক'ত লগ ধৰিব যোৱা ডেটিঙৰ কাৰণে ক'ত ক'ত গৈছা কলেজৰ পাৰত ক'ৰবাত পুখুৰী আছে পাৰ্ক আছে নাই তেনেকৈ যাব নাই ঘৰতে আৰু মানে লগ ধৰোঁ আৰু ঘৰতে আহি আচলতে লগ কৰিব এইবোৰ আৰু সুবিধা পাৰ্কত যোৱাৰ প্ৰয়োজন নাই আৰু আজি কি কি আছে খানাত কি কি খাম বুলি ভাবিছা অ' দেৰি মাছ মাংস মাছ মাংস আৰু লগতে দালি তৰকাৰী চাটনি ঘৰত খাৰ খাই আহিছা নাই খাম বুলি খোৱা নাই ব্ৰেকফাষ্টত কি আছিলে ব্ৰেকফাষ্টত কণী ব্ৰেড আৰু জেলি বুট আছিলে কণী কিমানটা খাইছা কণী এটাই খাইছোঁ আচলতে চেহেৰাটো দেখি তেনেকুৱা নালাগে খাব লাগিছিলে নাই নাই বেলেগ মই খালে আৰু বেলেগেও খাব বিচাৰিব তেনেহ'লে নাটা নাটা আছে নেকি বহুত বেছি খোৱা ইয়াৰে দেখিছিলা নেকি খোৱাৰ সময়ত মানে যিকেইটাই কষ্ট কৰি আছে সেইকেইটাই হয়তো খাইছে সেয়া ভিতৰত কোনোবা আছেনে তোমাৰ চকুত মোৰ চকুত কিন্তু নাই মোৰ চকুত ইয়াতে দেখা পোৱা নাই কেণ্টিনত কলেজৰ বেছিকৈ সমোচা কোনে খোৱা চিংৰা কোনে খোৱা কলেজত আৰু কি কি চলে কেণ্টিনত পৰঠা বেছিকৈ চলে কলেজৰ আড্ডা আচলতে কলেজত যি ধৰণৰ কেণ্টিনত কেনেকুৱা ধৰণৰ আড্ডা চলে কেনেকুৱা কেনেকুৱা কথাবিলাক ওলায় এই বহুত ধৰণৰ কথা ওলায় তাৰ মাজতে পঢ়া শুনাক লৈ বহুতো ফ্ৰেণ্ডৰ কথা ওলায় আৰু বেলেগ বেলেগ গছিপ কিবা ওলাই কোনে নাচিব জানে আৰু নামটো জোনমণি জোনমণি জোনমণিয়ে নাচিব জানে গাব জানে কি কৰিবা তেনেহ'লে তুমি গাই দিয়া সকলোৱে নাচক নেকি একেলগে লগ হৈ কৰিলে ভাল লাগে সকলোৱে নিশ্চয় তুমি গাবা সকলোৱে নাচিব নচুৱাব লাগিব আচলতে তুমি ঠিক আছে তোমালোকে অকণমান উঠি আহা নেকি অ টেক্সি গাড়ী লৈ যাম শ্বিলঙত আই ঐ দেহি তয়ো যাবি লগত হো চেলফি মাৰি যাম ওখ পাহাৰত আই ঐ দেহা মিঠা মিঠা পৰত অ শ্বিলঙৰে দীঘলীয়া বাট তোৰে লগত গ'লে ভাগৰ নালাগে ভাগৰে কৰিব আঘাত কিনো হ'ব তোৰে মোৰে গৰম কলিজা টেক্সি গাড়ী লৈ যাম শ্বিলঙত মেঘে চুমিব পাহাৰ শিগৰত তয়ো চুমিবি মোৰ হৃদয়ত টানি নিবি তোৰ বুকুৰে মাজত জোৱাৰ উঠিব প্ৰেম সাগৰত এইফালে চিঞৰিছে বিহু লাগে বিহু কোনে গাব বিহু গোৱা কোনোবা আছেনে জানো সিমান ভাল নহ'ব ভাল নালাগে বেয়াকৈ গাই দিয়া ইয়াৰ আচলতে কোনেও নাজানে গাব তুমিয়ে যি জানা ফুল ফুলিছে বসন্তত তুমি জানমনি বহাগত প্ৰতিটো বহাগতে মৰম চাচো তোমাক অন্তৰ বিহুত অকল হাততালি ভাল লাগে জানো বিহুত অকণমান কঁকাল ভাঙি নাচিলে ভাল লাগিব নে কি কোৱা অকণমান মাজত আহিব লাগে অকণমান মাজত আহি নাচি দিয়া ফুল ফুলিছে বসন্তত তুমি জানমনি বহাগত প্ৰতিটো বহাগতে মৰম চাচোন তোমাক অন্তৰত
ৰঙা নীলা পখিলা থাকে থাকে উৰিছে তুমি কাষত নাথাকিলে কি পাকৰে জানমণি তুমিয়ে মোৰ কামনা বাখনা তুমিয়ে মোৰ ৰাখাৰে ভৰসা তুমিয়ে মোৰ নয়নৰ মণি খুব ধুনীয়া গেছা ভাল লাগিছে আৰু এই ধৰণৰ পৰিৱেশ আমি সকলোকে দেখুৱাই আছোঁ বনভোজৰ যিহেতু পবিতৰাত এয়া বহু আৰু লোক এইদৰে উপস্থিত হৈছে ইতিমধ্যে খোৱাৰ সময় তেওঁলোকৰ আৰম্ভ হৈছে বিভিন্ন ৰন্ধন বিভিন্ন ব্যঞ্জন তেওঁলোকে প্ৰস্তুত কৰিছে আৰু খোৱাৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাম আৰু যিহেতু ইতিমধ্যে আমি পোৱাৰ পৰা দেখুৱাইছোঁ তেওঁলোকে কি ধৰণৰ আয়োজন কৰিছিল কি কি ব্যঞ্জন তেওঁলোকে বনাইছে বা আজিৰ দিনত ৰান্ধনীসকলে কি কি বনাইছে বা কেনেকুৱা কেনেকুৱা খাদ্য আমি সকলোখিনি দেখুৱাই যাম এওঁলোক এতিয়া সাজু হৈছে খাবৰ বাবে আৰু অলপমান পিছত নিশ্চয় তেওঁলোকে খাবলৈ বহিব সকলোৱে বহিছে ইয়াৰ পিছতে তেওঁলোকক খাবলৈ দিয়া হ'ব এইদৰে বিভিন্ন বহু প্ৰান্তৰ পৰা আহি বহুকেইটা দল বনভোজৰ বহুকেইটা দল আহিছে এওঁলোকে খোৱাত এতিয়া ব্যস্ত আচলতে এওঁলোকৰ খোৱা হ'লেই বুলি ক'ব লাগিব নহয় জানো আৰু এইফালে বাইদেউ কিমান খালে এতিয়ালৈকে খালোঁ বহুত খালোঁ কি কি খাইছে মাছ মাংস কণী দাইল ভাত বেঙন ভাজা খুবেই ভাল লাগিছে হয় ভাল লাগিছে ধুনীয়া বনাইছে ধুনীয়া বনাইছে হয় আৰু এইফালে পাত চাফা হৈ গ'ল নেকি সকলোখিনি খালা খালো কেনেকুৱা বনাইছিলে ভালে হৈছে ভালে হৈছে কি কি খালে মাংস দালি মাছ সেয়ে খালোঁ আৰু বেঙেনা চব আছে বেঙেনা চব আছিলে সকলোৱে এইদৰে খোৱাত ব্যস্ত আৰু ইতিমধ্যে খোৱা তেওঁলোকৰ শেষেই হৈ গৈছে সকলোৱে খালে বাইদেউ শেষৰ ফালে বহিছে ভাগ পাইছেনে নাই কিমান খালে বহুত ভাল লাগিছে বাইদেউ খাই ফেলে খুব ভাল লাগিছে আৰু খাই ভাল লাগিছে বাইদেউ খুব গান গাইছিলে খুব নাচিছিলে ভাগৰ লাগিছে নিশ্চয় নিশ্চয় ভাগৰ লাগিছে ভাগৰ লাগিলে বেছিকৈ খাব পাৰি নহয় খাব নোৱাৰি খাব নোৱাৰি আমাৰ একদম খাব নোৱাৰি আৰু বাইদেউ আৰু এই খোৱাৰ দৃশ্য আমি দেখুৱাইছোঁ সকলোৱে আৰু এই খোৱাৰ দৃশ্য আমি দেখুৱাইছোঁ তেওঁলোকে যি সুন্দৰকৈ আৰম্ভ কৰিছিল ব্যঞ্জন বহুকেইটা পদ তেওঁলোকে বনাইছিলে আৰু খোৱা আৰম্ভ কৰিছে দাদা কি কি খালে কি কি মাছ মাংস গোটা খালোঁ আৰু হাজোৰ পৰা আছোঁ এটা বঢ়িয়া বঢ়িয়া সুকীয়া আজিৰ নিচিনা খানা জীৱনত ই খাই পোৱা নাই গতিকে আকৌ ভৱিষ্যতত আমি ইয়াত আহিলে আকৌ খাম নিশ্চয় আপুনি বনাইছে সকলো খানা হয় হয় ধুনীয়া ধুনীয়া আমিও ধনাইছোঁ কি কি খালে এতিয়ালৈকে লোভ সামৰিব পৰা নাই আপোনাৰ পাতখন চাফা হৈ গৈছে তথাপি খাই আছে কি খাইছে এনেকৈ টেষ্টি লাগিছে এনেকৈ তাৰমানে একেগতে খোৱা নাই না এই বছৰত এইবাৰ খালোঁ নতুন বছৰ আৰম্ভণি বিৰাট টেষ্টি লাগিছে কি কি খাইছে মাংস খাইছোঁ মাছ খাইছোঁ বেঙেনা ভাজি খাইছোঁ কি ক'ব বিচাৰিব নতুন বছৰটোত সমূহ অসমবাসী ৰাইজ নতুন বছৰটোত সকলোৰে শুভমংগল কামনা কৰি নৱবৰ্ষৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি ধন্যবাদ জনাইছোঁ আৰু আমি এই ধৰণৰ দৃশ্য সকলোকে দেখুৱাই গৈছোঁ যিমান দূৰ আচলতে সম্ভৱ হয় আৰু এয়া সমগ্ৰ পবিতৰাত ৰাজ্যৰ উজনিৰ পৰা আৰম্ভ কৰি নামনিৰ সকলো লোক আহি এইদৰে উপস্থিত হৈছে বহু লোকে ইতিমধ্যে খোৱা তেওঁলোকৰ সমাপ্ত কৰিছে তাৰ লগতে ৰন্ধন বৰ্তমান চলি আছে ৰান্ধনীসকলে ৰন্ধাত ব্যস্ত হৈছে একাংশই তাৰ মাজতে নৃত্য গীত কৰিছে আৰু বহু লোক কিন্তু ইয়াৰ মাজতে কিছু হয়তো তেওঁলোকৰ অহাত পলম হৈছে গতিকে তেওঁলোকে বৰ্তমানো কিন্তু ব্যস্ত হৈ আছে পাচলি কটাত বহুখিনি দৃশ্য আমি দেখুৱাই গৈছোঁ ইতিমধ্যে আৰু এটাৰ পিছত এটা এয়া বনভোজৰ দল আমি দেখুৱাই আছোঁ বিভিন্ন প্ৰান্তত আৰু প্ৰতিটো ঠাইতে এই ধৰণৰ আনন্দ ইয়াত দেখিবলৈ পোৱা গৈছে সকলো যুৱতী যুৱক সকলোৱে একত্ৰিত হৈ এইদৰে নাচ গান কৰিছে ইয়াৰ কিছু দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তত ক'ৰ পৰা আহিছে আমি সোণাপুৰৰ পৰা আহিছোঁ সোণাপুৰৰ পৰা কেনেকুৱা লাগিছে আজি পবিতৰা খুব ভাল লাগিছে আৰু ইমান পাৰ্টি হৈছে আজি পিকনিক পাৰ্টি বহুত ভাল লাগিছে আপুনি নাচত অংশ লোৱা নাই যে নাই লৈছোঁ ভাত বনাব লগা হৈছে যে ভাত বনাই আছোঁ মাংস বনাই আছোঁ সেইকাৰণে আৰু নতুন বছৰত কি ক'ব বিচাৰিব ৰাইজ অসমবাসী নতুন বছৰ অসমবাসীক এই ক'ব বিচাৰিছোঁ যে সকলোৱে শান্তিত বাস কৰক শান্তিত থাকক হিংসা দুৰ্নীতি এইবোৰ সকলো বাদ দিয়ক তাৰে কামনা কৰিছোঁ নিশ্চয় আমিও সেয়া আশা কৰিছোঁ বাইদেউ ক'ৰ পৰা আহিছে তাৰপিছত নৃত্যত অংশ ল'বা হয় কি কি আছে আজি খানাত কি কি আছে আজি আমাৰ মাংস আছে
দালি আছে আর সালাদ এখন আছে আর ভাজি এখন এখানে সোনাপুরের আসছে হয় সোনাপুর কেন লাগেছে কি নতুন আশা আছে নতুন বছর 2017 বিদায় দিয়ার পিছন 2018 কিবা নতুন আশা নতুন পরিকল্পনা নতুন পরিকল্পনা মানে কি আর জীবনতো নতুনকে সুযোগ পাইছো নতুনকে আগবাড়ি যাওয়ার আর সকলে যাতে ভাল হোক সকলে যাতে ভালকে থাকক কিন্তু এইখানে একটা কথা একটা পুরনি বছরক বিদায় দিয়া মানে কিন্তু একটা নিজের আয়ু কিছু কমি যাওয়া একটা বছর কমি যাওয়া হয় না নয় একটা বছর বাড়ি যাওয়া নিজের বয়স বাড়ি যাওয়া হয় কিন্তু সেইখানে মানে আনন্দ ফুটিয়ে পার করলে ভাল আর সেইখানে সময়খিন পার করলেও যদি আনন্দ ফুটিয়ে করা যায় সেইখানে মানে মনত থাকবলিয়া আজি ডিবাই 365-ৰ জৰিয়তে অসমবাসীক কিবা কব বিচারিবা নতুন বর্ষত সকলোলৈ মই নববর্ষর শুভেচ্ছা দিব খুঁজিছো আর সকলোরে যাতে নববর্ষ ভালকে যায় উইশ ইউ হ্যাপি নিউ ইয়ার টু অল তোমালোকে ধন্যবাদ জানাইছো কৰপৰা আইছা সোনাপুর হয় সোনাপুরৰ পৰা ইমান নাছিল অহাৰ পিছত বেছি নচা নাই অলপমান নাছিল আৰু কিমান মাংস খাইছা এতিয়ালৈকে এতিয়ালৈকে ভাজা মাংস নাই বোলে 2 কিলোমান গ'ল বাকীখিনি আছে আৰু ভাতলৈ খাবৰ কাৰণে মানুহটো দেখিলে নালাগে 2-3 কেজি খাইছা অকলে নহয় গোটেইগিলা মিলি খাইছা খুব ভাল কথা আৰু এই ধৰণৰ দৃশ্য আমি সকলোকে এই মুহূৰ্তত দেখুৱাই গৈছো খুব নাচিছা ভাগৰ লাগিছে নেকি ভাগৰ লাগাই বল কৰিম নাচিবটো লাগিবই যাতে পিকনিক খাবলৈ আহিছো ভাল লাগিছে আহি কেনে ভাল লাগিছে ইয়াৰ পিছত আৰু ইয়াৰ আগতে ক'ৰবাত গৈছিলানে নে এয়া পবিতৰ পৰা নাই নাই গৈছো বহুত বাৰ কাজিৰঙা গ'লো তাৰপিছত বগামাটি গ'লো পঠাইত গৈছো ৰাতিপুৱা কেই বজাত ওলাই আহিছিলা পিকনিকৰ বাবে কেই বজাত ওলাই আহিছিলা ৰাতিপুৱা 9:30 বজাত মেকআপ হৈ গৈছেনে সেইখিনি সময়ত হৈ গৈছে ৰাতিপুৱাৰ পৰা মেকআপ চলি আছিলে কালিৰ পৰা নাই চলা খুব ধুনীয়া আচলতে আমিও জানাইছো তেওঁক আমাৰ ফালৰ পৰা নতুন বছৰৰ শুভেচ্ছা বাইদেউ কেনেকুৱা লাগিছে বহুত ভাল লাগিছে আমাৰ পবিতৰা অভয়াৰণ্যত আহি বহুত খুবেই ভাল লাগিছে আজি এনেকুৱা এটা মানে পরিবেশ পাইছো খুবই ভাল লাগিছে মো আর লড়া চালি লাগে গোটে ফুটি করেছে বহুত বহুত ধন্যবাদ বহুত ভাল লাগিছে আর নতুন বছরত অসমবাসী রাইজক কি কব বিচারিব নতুন বছর আমার ভাবু যে নতুন বছর সকলোরে ভাল হোক পুরনা বছর মানে দুখে সুখে কটালো আমি গতি কেটা নতুন বছর আহি আমাক মানে খুব আনন্দ দিয়ক সকলোরে ভাল হোক রাইজরও ভাল হোক তাকে কামনা করো মই নতুন বছর সকলোরে শুভেচ্ছা থাকিব নিশ্চয় সকলে এবার একেলগে কব লাগে হ্যাপি নিউ ইয়ার আৰু আমি দৰ্শক এই সমগ্র দৃশ্য দেখুৱাই গৈছো পবিতৰা আৰু কেৱল ৰাজ্যত আচলতে যি সমূহ পিকনিক প্লেচ আছে বা পিকনিক স্থলী আছে সকলোতে এই ধৰণৰ পৰিৱেশ ইংৰাজী নৱবৰ্ষক আদৰাৰ বাবে সকলোৱে প্ৰস্তুতি চলাইছে আৰু এই নৱবৰ্ষটি যাতে সকলোৰে বাবে ভালে ভালে যায় তাৰে সকলোৱে কামনা কৰিছে 2017 বৰ্ষত যি ধৰণৰ অঘটন সংঘটিত হৈছে সেয়া সকলো যেন পাহৰি যাওক সকলোৱে আৰু নতুন বৰ্ষটিক সকলোৱে নতুনকৈ আকৌ আঁকোৱালি লওক আৰু এই নতুন বৰ্ষটো যাতে সকলোৰে বাবে এই নতুন বৰ্ষই যাতে কঢ়িয়াই সুখ শান্তি সমৃদ্ধি তাৰে কামনা কৰিছে আৰু তাৰে কামনাৰে আজিৰ পৰা আজিলৈ আমি এই ডিৱাই আড্ডাৰ পৰা বিদায় লৈছোঁ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তত এই ধৰণৰ দৃশ্য আমি পৰৱৰ্তী সময়ছোৱাত আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু ইয়াৰ লগে লগে সমগ্ৰ অসমবাসী ৰাইজক নৱবৰ্ষৰ শুভেচ্ছা জনাইছোঁ উইচ ইউ অল হেপী নিউ ইয়াৰ